নমস্কাৰ ড্ৰিমছ বেকাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক কি কেক দেখুৱাম সেইটোতো আপোনালোকে ধৰিব পাৰিছেই, গতিকে আহক পলম নকৰোঁ, কেকটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে সদায় বনোৱাৰ নিচিনাকৈয়ে প্ৰয়োজনীয় পৰিমাণৰ ময়দা চালনীৰে চালি লৈছোঁ। নেক্সট এয়া পাউডাৰ চুগাৰ দি দিছোঁ, তাৰপিছত বেকিং পাউডাৰ, নেক্সট বেকিং ছ'ডা আৰু অকণমান নিমখ। এতিয়া গোটেইখিনি চালনীৰে আকৌ ভালকৈ চালি ল'ম। নেক্সট মিঠাই মেটৰ লগত বাটাৰখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আপোনালোকৰ যদি ওচৰত ব্লেণ্ডাৰ মেচিন নাই তেতিয়াহ'লে আপোনালোকে হাতেৰেও কৰিব পাৰে। এতিয়া মই এছেঞ্চ এড কৰিম। মই অৰেঞ্জ ফ্লেভাৰৰ এছেঞ্চ এড কৰিছোঁ, আপোনালোকে নিজৰ ইচ্ছামতে বেলেগ এছেঞ্চ ব্যৱহাৰ কৰিব পাৰে। এতিয়া আমাৰ নেক্সট কাম হ'ব কালাৰ এড কৰা। আপোনালোকে কালাৰ ইচ্ছা কৰিলে এড নকৰিবও পাৰে বা কৰিবও পাৰে। মই এইটো অৰেঞ্জ কালাৰৰ কালাৰ এড কৰিম। কালাৰ মই 3 ড্ৰপমান দি দিছোঁ, এইটো অনুমান কৰিয়ে দিয়া হৈছে। আপোনালোকে যদি ইয়াতকৈ ডাৰ্ক কালাৰ বিচাৰে তেতিয়াহ'লে ইয়াতকৈ বেছিকৈ এড কৰিব পাৰে। এতিয়া আমি এইখিনি আকৌ ধুনীয়াকৈ মিক্স কৰিম। মোক বহুতে সুধিছে কালাৰটো ড্ৰাই মেটেৰিয়েল এড কৰাৰ আগত নে পিছত এড কৰিলে ভাল হয়। মই তেওঁলোকক ক'ব বিচাৰোঁ তেনেকুৱা একো নাই, কাৰণ মই কেতিয়াবা আগতো এড কৰিছোঁ আৰু পিছতো এড কৰিছোঁ, তেনেকুৱা একো ডিফাৰেঞ্চ মই পোৱা নাই এতিয়ালৈকে। এয়া আমাৰ কালাৰ মিক্স কৰি হৈ গ'ল। এতিয়া আমি ড্ৰাই ইনগ্ৰিডিয়েণ্টছখিনি অকণকৈ এড কৰিম। ড্ৰাই ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে কেতিয়াও একেলগে মিক্স নকৰিব, এইটো অকণকৈ মিক্স কৰিব আৰু লগতে গাখীৰো অকণকৈ এড কৰি দিম। এয়া আমাৰ মিক্স কৰি হৈ গ'ল। এতিয়া আমি কেক মল্ডটো ময়দাৰে ডাষ্টিং কৰিম। এনেকুৱা কৰিলে কেকটো বেক কৰাৰ পিছত ওলাই অহাত ইজি হয়। এতিয়া আমি এটা সৰু বাটাৰ পেপাৰৰ টুকুৰা এটা ইয়াতে প্লেচ কৰি দিম আৰু কেক বেটাৰখিনি মল্ডটোত ঢালি দিম। এতিয়া আমাৰ গোটেই কেক বেটাৰখিনি মল্ডটোত ঢালি দিয়া হ'ল। এতিয়া আমি কেক বেটাৰৰ ভিতৰত থকা এয়াৰ বাবুলখিনি এনেকৈ লাহে লাহে ৰিলিজ কৰি দিম। ইয়াৰ পিছত আমি কেকটো 180 ডিগ্ৰী চেলচিয়াছত প্ৰায় 40 মিনিটৰ কাৰণে বেক হ'বলৈ দিম। বেক কৰি হৈ গ'ল আৰু হৈ যোৱাৰ পিছত মই কেকটো আগৰ ভিডিঅ'বোৰত দেখুৱাৰ নিচিনাকৈ স্লাইচ কৰি লৈছোঁ আৰু এতিয়া ক্ৰীম ফিলিং কৰি দিম। এয়া আমি ছেকেণ্ড স্লাইচটো দি দিলোঁ। ইয়াৰ ওপৰতো আগৰ নিচিনাকৈ ক্ৰীম ফিলিং কৰি দিলোঁ। এনেকুৱাকৈ আমি গোটেইকেইটা স্লাইচৰ মাজতেই ক্ৰীম ফিলিং কৰি দিম। ইয়াতে মই ক্ৰীম হিচাপে হুইপ ক্ৰীম ইউজ কৰিছোঁ। আপোনালোকে নিজৰ পচন্দৰ যিকোনো হুইপ ক্ৰীমেই বেকাৰী দোকানৰ পৰা কিনি আনিব পাৰে। মই প্ৰেক্টিকেলি কোনো এটা হুইপ ক্ৰীমেই ৰেফাৰ নকৰোঁ, কাৰণ মই গোটেইকেইটাই বহুতেই ইউজ কৰি পাইছোঁ আৰু কোনো এটাৰ পৰাই মই একো প্ৰব্লেম পোৱা নাই। চব হুইপ ক্ৰীমেই মই ইউজ কৰি ভালেই পাইছোঁ, মাত্ৰ ক্ৰীমটো ফেটাত ভাল হ'ব লাগিব। মই আপোনালোকক পিছৰ ভিডিঅ'ত লাহে লাহে কেনেকৈ ক্ৰীম ধুনীয়াকৈ ফেটিব লাগে সেইটো দেখাম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু তেতিয়া মই যেতিয়াই ভিডিঅ'টো আপলোড কৰিম আপোনালোকে লগে লগে পাই যাব। আমাৰ ক্ৰীম কভাৰ কৰি অলম'ষ্ট হৈ গ'ল। এতিয়া আমি কেকটো ফণ্ডেণ্টেৰে কভাৰ কৰিম আৰু লাহে লাহে ফণ্ডেণ্টখিনি হাতেৰে কেকৰ বডিৰ লগত মিলাই দিম। এই কামটো আপোনালোকে অকণমান সাৱধানেৰে কৰিব, কিয়নো এইখিনি যদি ফিনিচিংটো ভাল নহয় তেতিয়াহ'লে কেকটো দেখিবলৈ বেয়া লাগিব। এয়া আমাৰ ফণ্ডেণ্ট কভাৰ কৰি হৈ গ'ল। এতিয়া নেক্সট আমি ছাইডৰ এক্সেছ ফণ্ডেণ্টখিনি কাটাৰেৰে কাটি ইয়াৰ পৰা আঁতৰাই দিম। এতিয়া আমি কেকটো ওলোটাই দিম আৰু ওপৰৰ পৰ্চনটো ক্ৰীমেৰে ফিল আপ কৰিম আৰু ছাইডটো হাতেৰে অকণমান ডিজাইন কৰি দিম। এয়া চাওক, মই লাহে লাহে ধুনীয়াকৈ গোটেই ক্ৰীমখিনি চাৰিওফালে স্প্ৰেড কৰি দিলোঁ।
এতিয়া আমি নেক্সট এডাল ষ্ট্ৰ ইয়াৰ ভিতৰত ইনচাৰ্ট কৰি দিম আৰু ষ্ট্ৰডালৰ ওপৰত দুডাল ষ্টিক লগাই দিম। এয়া চাওক মই দুডাল ষ্টিক লগাই দিছোঁ ওপৰত। এতিয়া আমি কাষত দেখুওৱা নজলটো ইউজ কৰিম আৰু লগতে পাইপিং বেগত লাইট অৰেঞ্জ কালাৰৰ ক্ৰীম ভৰাই নুডলছৰ নিচিনাকৈ ডিজাইন কৰিম। নুডলছ ডিজাইন হৈ গ'ল। এতিয়া আমি নেম প্লেট বহাই দিম। এই কেকটো মই মোৰ ভাইটি বাবলুৰ কাৰণে বনাইছিলোঁ। হেপী বাৰ্থডে বাবলু। নেক্সট মই এনেকুৱাকৈ ডিজাইনবোৰ এড কৰি যাম। আপোনালোকেও এইবোৰ ডিজাইন নিজৰ ইচ্ছামতে ফণ্ডেণ্টেৰে বনাই ল'ব পাৰে। ভিডিঅ'টো বেছি দীঘল হয় কাৰণে মই ইয়াৰ বনোৱা পদ্ধতিখিনি স্কিপ কৰি দিছোঁ। যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মটৰ ডিজাইন এড কৰি হৈ গ'ল। এতিয়া আমি সৰু সৰু জলকীয়া টুকুৰাৰ ডিজাইন এড কৰি আছোঁ। নেক্সট এগ আৰু চিকেনৰ ডিজাইন এড কৰি দিম। এতিয়া দেখিছে নহয় কেকটো বনোৱাটো কিমান ইজি। আপোনালোকে ঘৰত এই কেকটো ট্ৰাই কৰিব আৰু কেনেকুৱা পালে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। নেক্সট আকৌ নতুন ভিডিঅ'ৰ জৰিয়তে আপোনালোকক লগ পাম বুলি আশা থাকিল। এতিয়ালৈ বাই বাই।